নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ ফুলকবি, আলু আৰু মটৰেৰে বনোৱা মাছৰ জোল। এই জোলখন গৰমে গৰমে ভাতৰ লগত খাবলৈ খুবেই বেছি জুতি লগা হয় আৰু বনোৱাৰ কাৰণে সময়ো নিচেই কম লাগে আৰু বেছি যোগাৰৰো দৰকাৰ নাই। ৰাতিপুৱাৰ সময়ত দৌৰা-দৌৰি লাগে, তেতিয়া এই জোলখন বনাই আপোনালোকে অতি সোনকালে ৰেডি কৰিব পাৰিব আৰু এই জোলখন থাকিলে বেলেগ একো চব্জি বনোৱাৰো দৰকাৰ নাই আৰু দাইল নহ'লেও এই জোলখনৰ লগতে ভাতকেইটা খাই আপোনালোকে তৃপ্তি ল'ব পাৰিব। আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে ভাল পাব বুলি। গতিকে ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰে যেন আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো ৰেচিপিটো যাতে শ্বেয়াৰ নিশ্চয় কৰে। যিসকল দৰ্শক প্ৰথমবাৰৰ বাবে মোৰ চেনেলত আহিছে, অনুৰোধ থাকিল চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয় আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে জোলখন বনোৱাটো চাই লওঁ। প্ৰিয় দৰ্শক, ফুলকবি আলুৰ এই জোলখন বনাবৰ কাৰণে এটা মজলীয়া চাইজৰ আলু দুখৰকৈ কাটি লৈছোঁ। লগতে লৈছোঁ এটা ফুলকবি দুখৰকৈ কাটি লৈছোঁ। এতিয়া পানী আৰু নিমখ দি পেলাই এইখিনি বইল কৰিবলৈ থৈছোঁ। 5 পৰা 7 মিনিট সময় মই এইদৰে ফুলকবি আৰু আলু বইল কৰি ল'ম। এইদৰে কৰিলে ফুলকবিত ব্যৱহাৰ কৰা খাৰৰ যিটো অৱগুণ থাকে, যিটো হাৰ্মফুল হ'ব পাৰে শৰীৰৰ কাৰণে, সেইখিনিও গুচি যায়। এইদৰে বইল কৰি পানীখিনি পেলাই দিলোঁ, এইখিনি ৰেডি কৰি ল'লোঁ। এতিয়া এটা পেনত জোখমতে 4 to 5 টেবল স্পুন মিঠাতেল গৰম কৰি ল'লোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত ইয়াতে জোখমতে নিমখ দিছোঁ আৰু হালধি দি দিছোঁ। হালধি প্ৰায় আধা চামুচ ব্যৱহাৰ কৰিছোঁ। এয়া হালধিখিনিও দি দিলোঁ আৰু এতিয়া এইখিনি ভালদৰে তেলত মিক্স কৰি লৈ মাছৰ পিচবোৰ ইয়াতে দি দিছোঁ। এইদৰে কৰিলে হাতেৰে মাছত নিমখ আৰু হালধি সানি নল'লেও হৈ যায়। ডাইৰেক্ট এইদৰে কৰি চাবচোন, তেতিয়া হাতখনতো মাছৰ গোন্ধটো নালাগিব। এতিয়া এটা ছাইড ভজা হৈ গ'ল। এতিয়া মাছৰ পিচবোৰ এইদৰে লুটিয়াই দুইটা ছাইড ৰঙচুৱাকৈ ভাজি ল'ম। এয়া মাছ ভজা হৈ গ'ল। খুব সুন্দৰকৈ মাছখিনি ক্ৰিস্পি হৈছে আৰু এতিয়া এখন প্লেটত মাছৰ পিচবোৰ এইদৰে উঠাই থৈ দিলোঁ। মাছ ভজা হৈ গ'ল। এতিয়া সেইটো কেৰাহীতে জোখমতে আধা চামুচ সৰু চামুচেৰে পাঁচফোৰণ দি দিছোঁ। বেছিকৈ আৰু তেল মই যোগ কৰা নাই, কাৰণ আগতেই তেল মই জোখমতে দিছোঁ, জোলখন হোৱাৰ জোখতে তেল দিছোঁ। আৰু মজলীয়া চাইজৰ এটা পিঁয়াজ, মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ এটা এতিয়া তেলত দি ভালদৰে ভাজি লৈছোঁ। পিঁয়াজখিনি 2 মিনিট ভাজি উঠাৰ পিছত সৰু চামুচেৰে আধা চামুচ নহৰু বটা আৰু আধা চামুচতকৈ অকণমান কম আদা বটা দি ভালদৰে কেঁচা গোন্ধটো যোৱালৈ ভাজি ল'ম। এইখিনিও প্ৰায় 1 মিনিট সময় ভাজি লোৱাৰ পিছত মিহি মিহিকৈ কাটি থোৱা এটা বিলাহী, মিডিয়াম আকাৰৰ এটা বিলাহী দি পেলাই ভালদৰে মিলাই দিছোঁ। বিলাহীটো যাতে সোনকালে সিজি যায় তাৰ কাৰণে আধা চামুচ নিমখ আৰু অকণমান হালধি দি দিছোঁ। ভালদৰে মিলাই দিম আৰু এতিয়া ঢাকন মাৰি বিলাহীখিনি ভালদৰে সিজিবলৈ থ'ম। গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখিব লাগিব। 2 মিনিট সময় ঢাকন মাৰি থোৱাৰ পিছত আপোনালোকে চাব পাৰিছে বিলাহীখিনি ভালদৰে সিজি গৈছে। আৰু এতিয়া বইল কৰি থোৱা ফুলকবি আৰু আলুৰ টুকুৰাবোৰ ইয়াতে যোগ কৰি দিছোঁ। ফুলকবি আৰু আলু খুব বেছি বইল কৰি লোৱা নাই, মই 5 মিনিট সময় বইল কৰি লৈছোঁ। গতিকে খুব ভালদৰে এইখিনি মিলাই দিম আৰু এতিয়া ইয়াতে জোখমতে মছলাখিনিও দি দিম। এয়া কাশ্মীৰী ৰঙা জলকীয়াৰ গুড়ি আধা চামুচ দিছোঁ, জিৰাৰ গুড়ি আধা চামুচ আৰু ধনিয়াৰ গুড়ি এচামুচ দিছোঁ সৰু চামুচেৰে। ভালদৰে মিলাই দিম। শুকান জলকীয়া গুড়ি ভাল নাপালে আপোনালোকে কেঁচা জলকীয়াও ব্যৱহাৰ কৰিব এই জোলখনত, খাই ভালেই পাব। এতিয়া প্ৰায় 5 মিনিটৰ কাৰণে গেছৰ ফ্লেমটো মিডিয়াম টু ল'ত ৰাখি এইখিনি সিজিবলৈ থ'লোঁ। 5 মিনিট পিছত ঢাকন গুচাই চাইছোঁ। খুব সুন্দৰভাৱে আলু আৰু ফুলকবিৰ টুকুৰাবোৰ সিজি আহিছে। এতিয়া এয়া মটৰ ব্যৱহাৰ কৰিছোঁ মই, ফ্ৰেছ মটৰ। ঠাণ্ডাৰ দিনত এতিয়া খুব সুন্দৰ মটৰো ওলাইছে বজাৰত। গতিকে ফুলকবি, আলু, মটৰৰ এই চব্জিখন মই খুব সুন্দৰকৈ বনাই আপোনালোকক দেখাইছোঁ।
এয়া মটৰো সিজি আহিছে ভালদৰে সিজাই ললোঁ 5 মিনিট ঢাকন দি আৰু এতিয়া ইয়াতে জোখমতে মই পানী ঢালি দিম যিমান জোল বিচাৰে সেই হিচাপত পানী দিব মই গৰম পানী ব্যৱহাৰ কৰিছোঁ আৰু জোলখন এতিয়া উতল আহিবৰ কাৰণে গেছৰ ফ্লেমটো বঢ়াই দিব লাগিব আৰু প্ৰায় 2 মিনিটৰ কাৰণে ঢাকন মাৰি এইখিনি সিজিবলৈ থলোঁ খুব সুন্দৰভাৱে আলু সিজি গৈছে কেইডোখৰমান আলু এইদৰে পটেটো মেছাৰেৰে মই ভাঙি দিছোঁ এইদৰে ভাঙি দিলে জোলখনৰ সোৱাদটো বাঢ়ি যায় গোটেই কেইডোখৰ আলু পিছে মই ভাঙি নিদিওঁ 2-4 ডোখৰ ভাঙি দিছোঁ এতিয়া জোলখনৰ এয়া চাওক গোটা হৈ আহিছে আৰু এতিয়া ইয়াতে মাছৰ পিচবোৰ দি দিম গোটেই কেই পিচ মাছ দি দিম প্ৰিয় দৰ্শক ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে নিশ্চয় ভাল পাইছে গতিকে লাইক এটা দিবলৈ নাপাহৰে যেন মলত পেলাই দিলোঁ আৰু যিবোৰ দৰ্শক প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলত আহিছে চেনেলটো যাতে সাবস্ক্ৰাইব কৰি লয় অনুৰোধ থাকিল এয়া জোলখন হ'ব হৈছে মাছ দিয়াৰ পিছত প্ৰায় 5 মিনিট সময় জোলখন এইদৰে মিডিয়াম টু লো ফ্লেমত হ'বলৈ থৈছোঁ আৰু এতিয়া লাষ্টত কাটি থোৱা কেঁচা ধনিয়া ইয়াতে ছটিয়াই দিছোঁ ঠাণ্ডা দিনত হোৱা গোটেইখিনি তৰকাৰী পাচলি ব্যৱহাৰ কৰি বনোৱা এই মাছৰ জোলখন খাবলৈ বহুত বেছি সোৱাদৰ হয় মন পছন্দৰ যিকোনো মাছৰ লগতে আপোনালোকে এই জোলখন বনাই খাব পাৰিব বিশেষকৈ এই জোলখন বনাই খালে ভাল এইটোৱে লাগে যে দাইলো বনাব নালাগে আৰু লগতে sabjiও বেলেগকে নবনালেও হৈ যায় ৰাতিপুৱাৰ সময়ত লৰালৰিৰ সময়ত এই জোলখন বনাই আপোনালোকে খাই যাব পাৰে ভাতকিটা গৰমে গৰমে খাইও সোৱাদ পাব আৰু বেছি সময়ো নালাগে মই আশা ৰাখিছোঁ আপোনালোকে অতি সোনকালে এইদৰে জোলখন বনাই খাব বুলি আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে এতিয়া জোলখন হৈ গৈছে মই গেছ বন্ধ কৰি দিলোঁ আৰু ধনিয়া দিয়াৰ পিছত 5 পৰা 10 মিনিট সময় এইদৰে ঢাকন মাৰি থলোঁ যাতে ধনিয়াৰ ফ্লেভাৰটো জোলখনত ভালদৰে মিলি যায় এয়া 10-15 মিনিট পিছত ঢাকন খুলি মই আপোনালোকক দেখাইছোঁ জোলখন খুব বঢ়িয়া হৈছে গৰমে গৰমে ভাতৰ লগত খাই ইয়াৰ জুতি লওক আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ দিবলৈ যাতে নাপাহৰে প্ৰিয় দৰ্শক ভিডিঅ'টো যদি ভাল পাইছে লাইক এটা নিশ্চয় দিব আৰু নিজৰ বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ যাতে নিশ্চয় কৰে আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে